নমস্কাৰ প্ৰিয়দৰ্শক আমাৰ চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ আপুনি চাই আছে জুন মাহৰ মাহেকীয়া ৰাশিফল ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতেই ভিডিঅ'টো লাইক কৰি দিবলৈ আপোনাক আমি অনুৰোধ জনাইছোঁ আহক এতিয়া জানি লওঁ এই জুন মাহটো আপোনাৰ কেনেদৰে পাৰ হ'ব ক্ৰমান্বয়ে মেখৰাশিৰ পৰা মেখৰাশিৰ বাবে এই জুন মাহটো কিছু উত্থান পতনৰ মাহ হিচাপে পৰিগণিত হ'ব পাৰে এই মাহত কোনো কোনো ক্ষেত্ৰত আপুনি অকস্মাত গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'ব লগা হ'ব যাৰ বাবে আপোনাক কিছু সতৰ্কতাৰ অতি প্ৰয়োজন হ'ব এই মাহত আপুনি আকস্মিকভাৱে দূৰ ভ্ৰমণৰ পৰিকল্পনাও ল'ব লগা হ'ব পাৰে অৱশ্যে ভ্ৰমণত আপুনি সফলো হ'ব পাৰিব আনহাতে এই মাহত আপুনি বিভিন্ন অপ্ৰয়োজনীয় ক্ষেত্ৰত আপোনাৰ ধন ক্ষয় নহ'বলৈ আপুনি সাৱধানতাও ল'ব লাগিব আনহাতে এই মাহত আপুনি কোনো বিশেষ সম্পদ ক্ৰয় কৰি আপোনাৰ বহুদিনীয়া পুৰণা আশা পূৰণো কৰিব পাৰিব আৰু অসম্পূৰ্ণ সঞ্চয়সমূহৰ লগতে এই মাহত নতুন সঞ্চয়ৰ ওপৰতো আপুনি মনোযোগ বঢ়াব পাৰিব এই মাহত কোনো আপোন ব্যক্তিৰ ঘৰত মাংগলিক কৰ্মত আপুনি অংশগ্ৰহণ কৰিব লগা হ'ব আৰু আপুনি ইয়াত আৰ্থিক আৰু শাৰীৰিকভাৱে সহযোগো কৰিব লাগিব আনহাতে মটৰ পাৰ্থক্যৰ ফলত যাতে পাৰিবাৰিক ক্ষেত্ৰত আনন্দ হ্ৰাস নাপায় তাৰ বাবে আপুনি এই মাহটোত কিছু সংযমো বঢ়াব লাগিব প্ৰেমৰ দিশত মাহটো অতি উন্নত থাকিব প্ৰিয় ব্যক্তিৰ লগত আপোনাৰ ঘনিষ্ঠতা বৃদ্ধিৰ লগতে সম্পৰ্কত উচ্চতাও বাঢ়িব কৰ্মক্ষেত্ৰত আপোনাৰ বহুদিনীয়া কঠোৰ পৰিশ্ৰমৰ প্ৰকৃত মৰ্যাদা লাভ হ'ব এই মাহতে আপোনাৰ সুনাম আৰু জনপ্ৰিয়তা বাঢ়িব শিক্ষাত আপোনাৰ কমোন্নতি আৰু সফলতা অব্যাহত ৰাখিবলৈ আপুনি অধিক পৰিশ্ৰম আৰু প্ৰচেষ্টা বৃদ্ধি কৰিব লাগিব এই মাহত স্বাস্থ্যত সামান্য পৰিৱেশিক অশান্তি থাকিলেও আপোনাৰ বিশেষ সমস্যা অনুভৱ নহ'ব শুভল অধিক পাবলৈ আপুনি শ্ৰী বিষ্ণু মন্দিৰ মাহত এবাৰ হলেও দৰ্শন কৰা আৱশ্যক এবাৰ আমি আহোঁ বিশেষলৈ এই জুন মাহটো আপোনাৰ বিভিন্ন দিশত গুৰুত্বপূৰ্ণ মাহ হিচাপে বিবেচিত হ'ব পাৰে অকস্মাত স্বাস্থ্যজনিত সমস্যা আপোনাৰ গুৰুত্বপূৰ্ণ ভ্ৰমণত যাতে বাধা হিচাপে থিয় নহয় তাৰ বাবেও আপুনি অধিক সাৱধানতা ল'ব লাগিব তাৰোপৰি সামান্য অসতৰ্কতাৰ ফলত ভ্ৰমণত যাতে আপুনি অৰ্থ সংকটত নপৰে আৰু চোৰ আদি অসৎ ব্যক্তিৰ কবলত নপৰে তাৰ বাবেও আপুনি অধিক সতৰ্কতা ল'ব লাগিব এই মাহত বিভিন্ন ব্যক্তিগত সমস্যাই আপোনাক বিভিন্ন সময়ত ভুল সিদ্ধান্ত প্ৰচিত কৰিব পাৰে যাৰ বাবেও আপুনি সতৰ্ক হ'ব লাগিব পাৰিবাৰিক আৰু প্ৰেমৰ সম্পৰ্কক এই মাহত আপুনি অধিক উচ্চতালৈ নিব পাৰিব পুৰণা সকলো সমস্যা এই মাহতে সমাধান কৰি প্ৰেমৰ সম্পৰ্কক আপুনি এটা শ্ৰেষ্ঠতম সম্পৰ্ক কৰি গঢ় দিব পাৰিব আপোনালোকৰ মাজত পাৰস্পৰিক বুজাবুজি বৃদ্ধি পাব আৰু মতৰ পাৰ্থক্য নোহোৱাকৈ আপুনি মাহটো শ্ৰেষ্ঠতম কৰি গঢ় দিব পাৰিব শিক্ষাৰ ক্ষেত্ৰত কমোন্নতি অব্যাহত ৰাখিবলৈ আপুনি নিজৰ একাগ্ৰতা এই মাহত বঢ়াব লাগিব সেইদৰে আকস্মিক আঘাতত যাতে শিক্ষাৰ পৰিৱেশ নিম্নগামী নহয় তাৰ বাবে স্বাস্থ্যৰ প্ৰতি আপুনি অধিক মনোযোগী হ'ব লাগিব পাৰিবাৰিক ক্ষেত্ৰত কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই আপোনাৰ চিন্তা আৰু খৰচ বঢ়াব যদিও গৃহসুখত ইয়াৰ কোনো অশুভ প্ৰভাৱ নপৰিব কৰ্ম আৰু ব্যৱসায়ত গোটেই মাহটোতে আপোনাৰ নিৰ্ণয়সমূহ শুদ্ধ প্ৰমাণিত থাকিব মাথো আপোনাৰ নিজৰ সিদ্ধান্তৰ ওপৰত আপুনি এই মাহত আস্থা বঢ়াব লাগিব আৰ্থিক ক্ষেত্ৰ আপোনাৰ বাবে এই মাহ বহুত উন্নত বুলিব নোৱাৰি যদিও আপোনাৰ এই মাহত বিশেষ অৰ্থ সমস্যা অনুভৱ নহয় শুভল বঢ়াবৰ বাবে শুক্ৰৰ বাবে শুক্ৰবাৰে শ্ৰীলক্ষ্মী মন্দিৰ দৰ্শন কৰক মাহটো সৰ্বতোপ্ৰকাৰে আপোনাৰ বাবে মংগলময় হোৱাৰ কামনা কৰিছো এইবাৰ আমি আহোঁ মিথুন ৰাখিলৈ এই জুন মাহটো আপোনাৰ বিভিন্ন দিশত কেতিয়াবা ভাল কেতিয়াবা বেয়া আৰু এনেধৰণৰ উত্থান পতনেৰে পূৰ্ণ হ'ব এই মাহত আপুনি স্বাস্থ্যৰ প্ৰতি মনোযোগ বঢ়োৱাৰ লগতে আপোনাৰ খৰচসমূহৰ ওপৰতো নিয়ন্ত্ৰণ কৰিব লাগিব কৰ্ম আৰু ব্যৱসায় সংক্ৰান্তত এই মাহত আপুনি অকস্মাত দূৰ ভ্ৰমণ কৰিব লগা হ'ব পাৰে অৱশ্যে ভ্ৰমণ আপোনাৰ বাবে লাভজনক প্ৰমাণিত হ'ব সাধাৰণ শিক্ষাৰ্থীৰ বাবে এটা অতি উন্নত মাহ হিচাপে পৰিগণিত হ'ব কিন্তু প্ৰতিযোগিতামূলক পৰীক্ষাৰ্থীৰ বাবে কমোন্নতি অব্যাহত ৰাখিব ৰাখিবলৈ সফলতা আৰু সন্তুষ্টি অক্ষত ৰাখিবলৈ আপুনি অধিক পৰিশ্ৰম আৰু অধিক প্ৰচেষ্টা কৰিব লাগিব প্ৰেমৰ সম্পৰ্কৰ দিশত আপোনাৰ প্ৰিয় ব্যক্তিক এই মাহত আপুনি বুজি পোৱাত কিছু সমস্যাৰ সূচনা হ'ব পাৰে ভ্ৰমণ সংক্ৰান্ত কাৰণতো আপুনি প্ৰিয়জনৰ পৰা আঁতৰত থাকিব লগা হ'ব পৰিৱেশ যদিও আপোনাৰ পক্ষতে থাকিব তথাপিও পাৰস্পৰিক দূৰত্ব নাবাঢ়িবলৈ এই মাহত আপোনাৰ মানসিক দৃঢ়তা আৰু আত্মবিশ্বাস কিছু পৰিমাণে বঢ়াব লাগিব এই মাহত কৰ্মক্ষেত্ৰত অধিক পৰিশ্ৰম আৰু অধিক ব্যস্ততাৰ বাবে আপুনি ঘৰত বিশেষ সময় দিব নোৱাৰিব ইয়াৰ মাজতো কোনো স্থায়ী বা অস্থায়ী সম্পদ ক্ৰয় কৰি আপুনি পাৰিবাৰিক সুখ আনন্দ বৃদ্ধি কৰিব পাৰিব মাহৰ শেষৰ আধা অংশত অবিবাহিত আৰু প্ৰেমৰ সম্পৰ্ককো আপুনি বৈবাহিক সম্পৰ্কলৈ পৰিৱৰ্তিত কৰি নিজৰ আশা পূৰণ কৰিব পাৰিব এই মাহত বিভিন্ন গৃহ সমস্যা সমাধানত আপোনাৰ খৰচ বাঢ়িব কিন্তু সেইদৰে আপোনাৰ উপাৰ্জন নাবাঢ়ে ফলত আপুনি কিছু পৰিমাণে অৰ্থ সমস্যা ভোগ কৰিব লগা হ'ব মাহটোত আপোনাৰ চকুৰ ৰোগ উদৰ ৰোগ সামান্য বিষ বেদনা আৰু খাদ্য সংক্ৰান্তীয় সমস্যা নাবাঢ়িবলৈ আপুনি স্বাস্থ্যৰ প্ৰতিও এই মাহত অধিক মনোযোগী হ'ব লাগিব দেওবাৰে বিষ্ণু মন্দিৰ দৰ্শন কৰিলে আপুনি শুভল বঢ়াব পাৰিব জুন মাহটো আপোনাৰ সফলতাৰে পৰিপূৰ্ণ হোৱাৰ কামনা কৰিছো এইবাৰ আমি আহোঁ কৰ্কট ৰাখিলৈ জুন মাহটো অনেক দিশৰ পৰা আপোনাৰ অনুকূলে থাকিব আপোনাৰ প্ৰায়বিলাক আশা এই মাহতে পূৰণ হোৱাৰ লগতে বহুদিনীয়া পুৰণা ইচ্ছাও এই মাহতে পূৰণ হ'ব আপোনাৰ উচ্চ আকাংক্ষা পূৰণ হোৱাৰ ক্ষেত্ৰতো এই জুন মাহটো এটা শ্ৰেষ্ঠতম মাহ হিচাপে পৰিগণিত হ'ব এই মাহতে আপোনাৰ সকলো প্ৰকাৰৰ পৰিকল্পনা সম্পূৰ্ণ হোৱাৰ দিশত আপুনি অগ্ৰসৰ হ'ব পাৰিব আপুনি একাধিক মাধ্যমৰ পৰা এই মাহত আৰ্থিকভাৱে লাভৱান হ'ব আপোনাৰ আৰ্থিক অৱস্থাৰ ব্যাপক উন্নতি এই মাহতে সম্ভৱ হ'ব মাহৰ শেষৰ ফালে বিভিন্ন দিশত আপোনাৰ খৰচ বাঢ়িব কিন্তু আপোনাৰ স্থায়ী আৰু অস্থায়ী সম্পদো বাঢ়িব কোনো ক্ষেত্ৰতে এই মাহত আপোনাৰ অৰ্থ সমস্যা অনুভৱ নহয় কৰ্মক্ষেত্ৰত উচ্চ স্থান লাভ অধিক ক্ষমতা সংগ্ৰহ আৰু একাধিক উচ্চ পৰ্যায়ৰ ব্যক্তিৰ লগত আপোনাৰ সু সম্পৰ্ক স্থাপনৰ সুযোগ আহিব ব্যৱসায় ক্ষেত্ৰতো মাহটো বিশেষ উন্নত বুলিব নোৱাৰি যদিও আপোনাৰ দুঃচিন্তা নাথাকে উপাৰ্জন অব্যাহত থকাৰ পাছতো খৰচ বৃদ্ধিয়ে আপোনাৰ অহেতুক চিন্তা বঢ়াব পাৰিবাৰিক ক্ষেত্ৰত শনিৰ অৱস্থান ভাল বুলিব নোৱাৰি কিন্তু পৰিৱেশ স্বাভাৱিকেই থাকিব আন প্ৰায়বিলাক গ্ৰহ যিহেতু আপোনাৰ পক্ষত থাকিব প্ৰেমৰ সম্পৰ্কত তীব্ৰতা বাঢ়িব বিবাহ সংযোগীৰো বিবাহৰ জৰিয়তে সম্পৰ্কৰ স্থায়িত্ব লাভ হ'ব স্বাস্থ্য ক্ষেত্ৰত আপোনাক শনিয়ে মাজে মাজে মানসিক চাপ দিলেও বিশেষ অশান্তি নিদিয়ে শিক্ষাৰ্থীৰ বাবেও সকলো ফালৰ পৰা মাহটো উন্নত চাবলৈ গ'লে জুন মাহটো সম্পূৰ্ণ আপোনাৰ পক্ষতে থাকিব শুভল অধিক পাবলৈ মঙ্গলবাৰে শ্ৰী হনুমান মন্দিৰ দৰ্শন কৰা আৱশ্যক এইবাৰ আমি আহোঁ সিংহৰ সিংহ ৰাখিলৈ জুন মাহটোত কোনো কোনো ব্যক্তিগত দিশত পৰিৱেশ আপোনাৰ অনুকূলে থকাৰ সম্ভাৱনা অধিক আছে কিন্তু কোনো কোনো দিশত আপোনাৰ অধিক মনোযোগৰো প্ৰয়োজন হ'ব কৰ্মৰ পৰিৱেশত আপুনি আশা কৰা কোনো শুভ সংবাদ লাভ কৰিব উচ্চ স্থান আৰু ক্ষমতা বৃদ্ধিত আপোনাৰ আশা পূৰণ হ'ব নিবনুৱাই নতুন কৰ্মৰ সন্ধান লাভ কৰি প্ৰতিষ্ঠাৰ আশা কৰিব পাৰিব আৰু কোনোৱে নতুন কৰ্মপ্ৰাপ্তিত আনন্দিত হ'ব পাৰিব এই মাহটো আপোনাৰ বাবে ভাল বুলিয়ে পৰিগণিত হ'ব ব্যৱসায়ত আপুনি অধিক পৰিশ্ৰম কৰিব লাগিব যদিও উপাৰ্জনৰ সফলতাই আপোনাক উৎসাহ যোগাব নতুন প্ৰকল্পত আপুনি এই মাহতে গতি দিব পাৰিব আৰু সফলতা প্ৰাপ্তিত আপোনাৰ আত্মবিশ্বাস বাঢ়িব প্ৰেমৰ সম্পৰ্কত মাহৰ প্ৰথম আধাতকৈ দ্বিতীয় আধা অধিক ৰোমাঞ্চকৰ হ'ব সেইদৰেই পাৰিবাৰিক পৰিৱেশো সম্পূৰ্ণ আপোনাৰ নিয়ন্ত্ৰণত থাকিব আৰু সুখ ভোগ অব্যাহত থাকিব যদিও পাৰিবাৰিক ক্ষেত্ৰত কিছুমান সৰু সৰু সমস্যা সমাধানত আপোনাৰ খৰচ বাঢ়িব শিক্ষাৰ্থীৰ বাবে জুন মাহটো এটা শক্তিশালী মাহ হিচাপে পৰিগণিত হ'ব আপোনাৰ উচ্চ শিক্ষাৰ আশা এই মাহতে পূৰণ হ'ব আপোনাৰ বিদ্যা খ্যাতি বাঢ়িব আৰু প্ৰতিযোগিতামূলক বিভিন্ন দিশত আপোনাৰ দক্ষতাৰ প্ৰশংসা এই মাহত লাভ হ'ব মাহৰ শেষৰ ফালে পাৰিবাৰিক ক্ষেত্ৰত কোনো সদস্যৰ স্বাস্থ্যজনিত কাৰণত যাতে আপোনাৰ অকস্মাত খৰচ নাবাঢ়ে তাৰ প্ৰতি আপুনি সাৱধানতা লোৱা আৱশ্যক হ'ব এই মাহত নিজৰ স্বাস্থ্যৰ প্ৰতি আপুনি সামান্য মনোযোগ বঢ়ালেই গোটেই মাহটো আপোনাৰ নিয়ন্ত্ৰণত ৰাখিব পাৰিব শুভল অধিক পাবলৈ দেওবাৰে পুৱা স্নানৰ পিছত সূৰ্যস্ত পাঠ কৰক মাহটোৰ মাজৰ সময়খিনিত স্বাস্থ্যৰ প্ৰতি আপুনি যাতে স্বাস্থ্য সম্পৰ্কীয় নহয় তাৰ বাবে আপোনাক মাহৰ মাজৰখিনি সময়ত অধিক যত্নৰ আৱশ্যক হ'ব যান বাহনত ভ্ৰমণৰ সময়ত আকস্মিক আঘাত নাপাবলৈও আপোনাক এই মাহত অধিক মনোযোগৰ আৱশ্যক এই মাহত কৰা আপোনাৰ দূৰ ভ্ৰমণ অপ্ৰয়োজনীয় আৰু ব্যয়বহুল নহবলৈ পৰাপক্ষত ভ্ৰমণ এৰাই চলাই আৱশ্যক কোনো আপোন ব্যক্তিৰ লগত মটৰ অমূল্যৰ ফলত হোৱা বিবাদে যাতে সম্পৰ্ক নিম্নগামী নকৰে এই মাহত তাৰ প্ৰতিও আপুনি লক্ষ্য ৰাখিব লাগিব ভুল বুজাবুজিবশতঃ পাৰিবাৰিক পৰিৱেশৰ আনন্দ যাতে হ্ৰাস নাপায় তাৰ বাবেও আপুনি মনোযোগী হ'ব লাগিব নিবনুৱা এই মাহত একাধিক নতুন নতুন সুযোগ নিজৰ হাতত লাভ কৰিব কৰ্মসংস্থান লাভ কৰিও কোনোৱে প্ৰতিষ্ঠা লাভ কৰিবলৈ এটা উন্নত মাহ হাতত পাব কৰ্মচাৰীয়েও জ্যেষ্ঠ বিষয়াৰ লগত সু সম্পৰ্ক স্থাপনৰ সুযোগ পাব আৰু সচেষ্ট হ'লে উচ্চ স্থান আৰু ক্ষমতা বৃদ্ধিৰ সুযোগো লাভ কৰিব প্ৰেমৰ সম্পৰ্কত তীব্ৰতা অব্যাহত থাকিব এই মাহত আপোনাৰ প্ৰিয়জনক আপুনি কোনো বিশেষ সহযোগিতাও প্ৰদান কৰিব লগা হ'ব পাৰে য'ত আপোনাৰ সন্তুষ্টিও বাঢ়িব এই মাহত আপোনাৰ আৰ্থিক পৰিৱেশ ভাল থাকিব কিন্তু অপ্ৰয়োজনীয় ভ্ৰমণত যাতে আপোনাৰ ধনৰ অপব্যৱহাৰ নহয় তাৰ প্ৰতিও আপুনি লক্ষ্য ৰখা আৱশ্যক জুনৰ তিনি তাৰিখৰ পিছত বৃহস্পতিয়ে ক্ৰমান্বয়ে আপোনাক একাধিক সুযোগ প্ৰদান কৰিব যাক সংগ্ৰহ কৰিবলৈ আপুনি মানসিকভাৱে সচেষ্ট থাকার প্রয়োজন হব শিক্ষাৰ্থীৰ শিক্ষার্থীর জুন মাহটো এটা শ্রেষ্ঠতম মাহ হিসাবে পরিগণিত হব যদি অকস্মাত স্বাস্থ্যজনিত সমস্যায় শিক্ষার পরিবেশ নিম্নগামী বাবে স্বাস্থ্যৰ প্রতি আপুনি যত্ন বহাব মাহটফল বহাবলে আপনি শনিবারে শ্রী শনি মন্দির দর্শন করব এবার আমি আহ তোলা ৰাখিলৈ জুন মাহত আপুনি ব্যক্তিগত জীৱনৰ বিভিন্ন গুৰুত্বপূৰ্ণ দিশত আকস্মিক সমস্যাৰ পৰা এৰাই থাকিবলৈ আপুনি অধিক সতৰ্ক হ'ব লাগিব কিয়নো ৰাহু মংগল শনিৰ অৱস্থান আপোনাৰ স্বাস্থ্যৰ বাবে এই মাহত শুভ বিবেচিত নহয় আপোনাৰ পৰা অষ্টমত ৰবি বুধ বৃহস্পতি আৰু শুক্ৰও ভাল বুলিব নোৱাৰি দ্বাদশত কেটুৰ অৱস্থানো আপোনাৰ স্বাস্থ্যৰ বাবে অশুভ বিভিন্ন প্ৰকাৰ সমস্যাই মানসিকভাৱে আপোনাক এই মাহত চাপত ৰাখিব আপোনাৰ শাৰীৰিক দুৰ্বলতা বঢ়াব আৰ্থিকভাৱেও এই সময়খিনি আপোনাৰ অনুকূল বুলিব নোৱাৰি অপ্ৰয়োজনীয় ক্ষেত্ৰত আপুনি আৰ্থিক ক্ষতিৰ যাতে সন্মুখীন নহয় তাৰ প্ৰতিও সাৱধানতা ল'ব লাগিব ব্যৱসায়ত উন্নতিৰ বাবে কৰা আপোনাৰ প্ৰচেষ্টা অৱশ্যে সফল প্ৰমাণিত হ'ব কিন্তু আপোনাৰ অধিক শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব কৰ্মক্ষেত্ৰত সফলতাৰ বাবেও শাৰীৰিক পৰিশ্ৰমৰ লগতে আপোনাৰ তীক্ষ্ণ বুদ্ধি আৰু কৌশল প্ৰয়োগৰ প্ৰয়োজন হ'ব প্ৰেমৰ ক্ষেত্ৰত মাহটো আপোনাৰ অনুকূলে থাকিব যদিও পৰিৱেশ স্বাভাৱিক পাৰিবাৰিক ক্ষেত্ৰত স্বাস্থ্যজনিত সমস্যাই কিছু খৰচ বঢ়ালেও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব সকলো দিশতে মাহৰ প্ৰথম আধা আপুনি অধিক সচেতন হ'লে পিছৰ আধাখিনি সময়ত পোৱা কমোন্নতিসমূহে আপোনাক সন্তুষ্টি দিব শিক্ষাৰ পৰিৱেশ ভাল উচ্চ শিক্ষাৰ্থীৰ বাবে মাহৰ শেষৰ অংশত সকলো প্ৰকাৰৰ আশা পূৰণ হ'ব প্ৰতিযোগিতামূলক ক্ষেত্ৰতো আপুনি সুনাম অৰ্জন কৰি এই মাহত আনন্দিত হ'ব পাৰিব শুভল বঢ়াবলৈ আপুনি শুক্ৰবাৰে শ্ৰী শিৱ মন্দিৰ দৰ্শন কৰক এবাৰ আমি আহোঁ বিশ্বিক ৰাখিলৈ জুন মাহটোত আপুনি অকাৰণতে যাতে কাৰোবাৰ লগত বিবাদ আদিত লিপ্ত হ'ব নালাগে তাৰ প্ৰতি আপুনি মনোযোগ বঢ়াব লাগিব ব্যৱসায়িক ক্ষেত্ৰত ব্যৱসায়িক অংশীদাৰৰ পৰা আপুনি অধিক সাৱধানতা ল'ব লাগিব যাতে আপোনাৰ মতৰ বিৰুদ্ধে কৰা কোনো কৰ্মৰ বাবে এনে অংশীদাৰৰ জৰিয়তে আপুনি আৰ্থিক ক্ষতিৰ সন্মুখীন নহয় তাৰ প্ৰতি আপুনি মনোযোগ দিব লাগিব আনহাতে পৰিশ্ৰম অনুপাতে উপাৰ্জনত আপোনাৰ সন্তুষ্টিও থাকিব কৰ্মক্ষেত্ৰত পদোন্নতি ক্ষমতা বৃদ্ধি আৰু আৰ্থিক ক্ষেত্ৰতো আপোনাৰ সন্তুষ্টি বৃদ্ধি পাব প্ৰেমৰ ক্ষেত্ৰত বিভিন্ন কাৰণত আপুনি মানসিক চাপৰ সন্মুখীন হ'ব পাৰে হ'লেও সম্পৰ্কৰ অগ্ৰগতি আপোনাৰ মনোবলো বঢ়াব মাহৰ শেষৰ অংশত প্ৰিয়জনৰ আচৰণত সামান্য অসন্তুষ্ট হ'লেও আপুনি নিজৰ আত্মবিশ্বাস বৃদ্ধি কৰি সম্পৰ্কৰ উচ্চতা অব্যাহত ৰাখিব পাৰিব আনহাতে মাহৰ প্ৰথমতেই প্ৰেমৰ সম্পৰ্কক কোনো কোনোৱে বৈবাহিক সম্পৰ্কলৈ পৰিৱৰ্তিত কৰি আশা পূৰণ কৰিব পাৰিব পাৰিবাৰিক ক্ষেত্ৰত অহেতুক মতৰ পাৰ্থক্যই পৰিৱেশৰ আনন্দ যাতে নকমায় তাৰ বাবে আপোনাক মনোযোগৰ প্ৰয়োজন হ'ব শিক্ষাৰ্থীয়ে পৰিশ্ৰমৰ প্ৰকৃত মৰ্যাদা এই মাহতে লাভ কৰিব উচ্চ শিক্ষা গ্ৰহণৰ বাবে কৰা আপোনাৰ ভ্ৰমণ সফলতাৰে পৰিপূৰ্ণ হ'ব ভুল খাদ্যাভাসৰ বাবে এই মাহত শাৰীৰিক সমস্যা নাবাঢ়িবলৈ আপুনি মনোযোগ সামান্য বঢ়ালেই মাহটো আপোনাৰ নিয়ন্ত্ৰণত ৰাখিব পাৰিব শুভল অধিক পাবলৈ আপুনি মঙ্গলবাৰে সন্ধ্যা শ্ৰী হনুমান চালিচা পাঠ কৰক এইবাৰ আমি আহোঁ ধনুৰাশিলৈ ধনুৰাশিৰ বাবে এই জুন মাহৰ প্ৰথম অংশ স্বাস্থ্য আৰু আৰ্থিক ক্ষেত্ৰত অনুকূল বুলিব পৰা নহ'ব যিকোনো ধৰণৰ নতুন প্ৰকল্পত ধন বিনিয়োগৰ পৰা গোটেই মাহটো আপুনি আঁতৰি থাকিব লাগিব এই মাহত আপোনাৰ ভ্ৰমণো অপ্ৰয়োজনীয় আৰু দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে মাহৰ প্ৰথম আধাত পাৰিবাৰিক আৰু প্ৰেমৰ ক্ষেত্ৰতো মটৰ পাৰ্থক্যই আনন্দ যাতে নকমায় তাৰ বাবেও আপোনাক সাৱধানতাৰ প্ৰয়োজন হ'ব কিন্তু পিছৰ আধা সকলো দিশতে কৰ্মোন্নতি থাকিব আৰু সেইদৰে আপোনাৰ সন্তুষ্টিও থাকিব কৰ্মক্ষেত্ৰত অহেতুক মানসিক অৱসাদে কৰ্মৰ প্ৰতি আপোনাৰ আগ্ৰহ কমাব যাৰ বাবে কৰ্ম পৰিৱৰ্তন কৰিবলৈ আপুনি ভুল সিদ্ধান্ত গ্ৰহণ নহ'বলৈ নিজৰ আত্মবিশ্বাস বঢ়াব লাগিব শিক্ষাত আপুনি আশা কৰা ধৰণেই সফলতা অব্যাহত ৰাখিব পাৰিব সকলো দিশতে আপোনাৰ প্ৰচেষ্টা সফল হ'ব আৰু উচ্চ শিক্ষা গ্ৰহণৰ আপোনাৰ আকাংক্ষা পূৰণ হব নিবনুৱা কৰ্মপাৰ্থীয়ে নতুন উন্নত কৰ্মৰ সুযোগ এই মাহতে লাভ কৰিব যাৰ বাবে আপুনি প্ৰতিষ্ঠাৰ আশা কৰিব পাৰিব এই মাহত আপুনি কোনো পুৰণা ব্যক্তিগত সমস্যাও সমাধান কৰিব পাৰিব যদিও ইয়াত আপোনাৰ অধিক অৰ্থ ক্ষয় হব মাহৰ শেষৰ ফালে গ্ৰহসমূহ আপোনাৰ অনুকূলে আহিব আৰু সকলো দিশতে আপুনি কৰ্মোন্নতিও লাভ কৰিব শুভল অধিক পাবলৈ বৃহস্পতিবাৰে আপুনি শ্ৰী বিষ্ণু মন্দিৰ দৰ্শন কৰা আৱশ্যক এইবাৰ আমি আহোঁ মকৰ ৰাশিলৈ এই জুন মাহটোৱে আপোনালৈ বিভিন্ন দিশত অনেক ভাল ভাল খবৰ আনিব আপুনি বহুদিনীয়া আশা কৰি থকা কোনো বিশেষ সম্পদ ক্ৰয় কৰিও এই মাহতে আপোনাৰ আশা পূৰণ কৰিব পাৰিব বিভিন্ন দিশৰ পৰা আপোনাৰ উপাৰ্জনো বাঢ়িব আৰু আপোনাৰ আত্মবিশ্বাস আৰু মনোবলো বাঢ়িব কৰ্মক্ষেত্ৰত আপোনাৰ কঠোৰ পৰিশ্ৰমৰ প্ৰকৃত মৰ্যাদা লাভ হ'ব এই মাহতে উচ্চ স্থান আৰু ক্ষমতা বৃদ্ধিৰ লগতে সুচল ঠাইলৈ বদলীকৰণৰ দৰে শুভলো আপুনি লাভ কৰিব ব্যৱসায়ীসকলৰ বাবেও এই জুন মাহটো এটা সফল উন্নত মাহ হিচাপে পৰিগণিত হ'ব প্ৰেমৰ সম্পৰ্কত তীব্ৰতা আৰু ৰোমাণ্টিকতা বৃদ্ধি পাব আৰু বিবাহৰ জৰিয়তে সম্পৰ্কক আপুনি স্থায়িত্বকৰণো দিব পাৰিব এই মাহতে নতুন সংযোগীৰ বাবেও এই মাহটো এটা শ্ৰেষ্ঠতম মাহ হিচাপে পৰিগণিত হ'ব পাৰিবাৰিক ক্ষেত্ৰতো সকলো দিশতে সদস্যসকলৰ সমৰ্থন আৰু সহযোগিতাই এটা উন্নত পাৰিবাৰিক পৰিৱেশ আপোনাক দিব কিন্তু শিক্ষাৰ্থীসকলে কম উন্নতি অব্যাহত ৰাখিবলৈ এই মাহত বিভিন্ন প্ৰকাৰৰ বাধা অতিক্ৰম কৰিব লগা হ'ব পাৰে উচ্চ পৰ্যায়ৰ শিক্ষাৰ্থীয়ে প্ৰতিযোগিতামূলক ক্ষেত্ৰত আশা কৰা ধৰণে সফলতা অব্যাহত ৰাখিব পাৰিব কমোন্নতি আৰু বাঞ্চিত স্থান প্ৰাপ্তিত আপোনাৰ সুনামো বাঢ়িব পাৰিবাৰিক ক্ষেত্ৰত কোনো আপোন ব্যক্তিক আপুনি শাৰীৰিক আৰু আৰ্থিক সহযোগিতা প্ৰদান কৰি সন্তুষ্টি লাভ কৰিব পাৰিব আপোনাৰ মানো বাঢ়িব এই মাহত আপুনি স্বাস্থ্যৰ বিষয়ে সামান্য সতৰ্কতা অৱলম্বন কৰিলেই গোটেই মাহটো আপোনাৰ নিয়ন্ত্ৰণত ৰাখিব পাৰিব নিবনুৱাইও এই মাহতে নতুন কৰ্মপ্ৰাপ্তিত প্ৰতিষ্ঠাৰ আশা কৰিব পাৰিব মাহৰ দ্বিতীয় অংশতকৈ প্ৰথম অংশ আপোনাৰ বাবে অধিক উন্নত শুভল বাঢ়িবলৈ আপুনি শনিবাৰে পুৱা বা সন্ধ্যা হনুমান চালিচা পাঠ কৰা আৱশ্যক এইবাৰ আমি আহোঁ কুম্ভৰাশিলৈ কুম্ভৰাশিৰ ব্যক্তিসকলে কেতিয়াবা বেয়া আৰু কেতিয়াবা ভাল সকলো ধৰণৰ ফলাফল এই মাহত দেখাৰ সুযোগ লাভ কৰিব এই মাহত বিভিন্ন ভাল বেয়া ফলসমূহে আপোনাৰ জীৱনৰ বিভিন্ন দিশক প্ৰভাৱিত কৰিব আপুনি স্বাস্থ্যৰ উন্নতি অনুভৱ কৰিব পাৰিব কিন্তু তাৰ লগে লগে পৰিৱেশিক কিছু সমস্যায়ো অহেতুক আপোনাক দুৰ্বল কৰি তুলিব স্বাস্থ্য ৰক্ষাৰ বাবে আকস্মিকভাৱে আপুনি অধিক খৰচো কৰিব লগা হ'ব পাৰে কিন্তু আৰ্থিকভাৱে এই মাহটো আপোনাৰ বাবে উন্নত থাকিব মাহৰ প্ৰথম অংশতকৈ দ্বিতীয় অংশত আপোনাৰ উপাৰ্জনো বাঢ়িব আৰু আপোনাৰ সেইদৰে আত্মবিশ্বাসো বাঢ়িব কৰ্মক্ষেত্ৰত জ্যেষ্ঠ বিষয়া আৰু সহকৰ্মী বন্ধুৰ দ্বাৰা আপুনি অবাঞ্চিতভাৱে প্ৰভাৱিত হ'ব পাৰে যি আপোনাক সংযম বঢ়াবলৈ প্ৰচিত কৰিব অৱশ্যে কৰ্মক্ষেত্ৰত আপোনাৰ নিজান নিজৰ সিদ্ধান্তসমূহ এই মাহত শুদ্ধ থাকিব আৰু সেইদৰে সফলতা অগ্ৰগতিও আপোনাৰ অব্যাহত ৰাখিব পাৰিব ব্যৱসায়ত মাহটো এটা শ্ৰেষ্ঠতম মাহ হিচাপে পৰিগণিত হ'ব নতুন আৰ্থিক যোজনাত ধন বিনিয়োগ কৰিও এই মাহত আপুনি সফল হ'ব পাৰিব এনে ক্ষেত্ৰত আপোনাৰ সৎসাহস আৰু সিদ্ধান্তসমূহ আপুনি শুদ্ধ প্ৰমাণিত কৰিব পাৰিব অৱশ্যে পৰিৱেশত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বৃদ্ধি পাব শিক্ষাৰ্থীয়ে শিক্ষাত উন্নত ফল লাভ কৰাৰ লগতে ক্ৰীড়া আৰু সংস্কৃতি আদিৰ ক্ষেত্ৰতো এই মাহত সুনাম অৰ্জন কৰিব পাৰিব কিন্তু শিক্ষাজনিত কাৰণত দূৰ ভ্ৰমণ এই মাহত আপোনাৰ বাবে আশা কৰা ধৰণৰ নহ'ব য'ত সফলতাৰ বাবে আপুনি নিজৰ প্ৰচেষ্টা বঢ়াব লাগিব প্ৰেমৰ পৰিৱেশত প্ৰিয়জনৰ আচৰণত আপুনি অসন্তুষ্ট হ'ব পাৰে হলেও এই মাহ স্বাভাৱিকেই থাকিব আশা কৰা ধৰণৰ উন্নত নহয় যদিও পৰিৱেশ আপোনাৰ পক্ষতে থাকিব আপুনি বিশেষ সমস্যা নাপায় আপুনি আশা কৰি থকা কোনো বিশেষ সম্পদ ক্ৰয় কৰি এই মাহত আপুনি পাৰিবাৰিক সুখো বঢ়াব পাৰিব পুত্ৰ কন্যাৰ সফলতায়ো পাৰিবাৰিক সুখ বঢ়োৱাৰ লগতে সমাজতো আপোনাৰ মান বঢ়াব মাহৰ পিছৰ অংশত গৃহত কোনো মাংগলিক অনুষ্ঠানৰ আয়োজন কৰিব পাৰে শুভল অধিক পাবলৈ আপুনি শনিবাৰে শ্ৰী শনি মন্দিৰ দৰ্শন কৰা আৱশ্যক শেষত আহো আমি মীন ৰাখিলৈ আপুনি এই মাহত বিভিন্ন থাকি যোৱা অসম্পূৰ্ণ কৰ্ম সম্পূৰ্ণ কৰি মানসিক চাপ কমাব পাৰিব মাহৰ প্ৰথম অংশত সকলো দিশতে আপুনি কম উন্নতি লাভ কৰিব কিন্তু পিছৰ অংশত সমস্যাসমূহ সমাধানত আপোনাৰ উৎসাহ বাঢ়িব কৰ্মক্ষেত্ৰত সকলো দিশতে আপুনি সহকৰ্মী সমৰ্থন লাভ কৰিব আৰু জ্যেষ্ঠ বিষয়াৰ সহযোগিতায়ো আপোনাক উৎসাহত আহিব কিন্তু কোনো সহকৰ্মীৰ লগত মত পাৰ্থক্যৰ ফলত হোৱা বিতৰ্কই যাতে আপোনাৰ শুভাকাংক্ষী হ্ৰাস কৰাৰ লগতে আপোনাৰ প্ৰতিদ্বন্দ্বী বৃদ্ধি নকৰে তাৰ প্ৰতিও আপুনি লক্ষ্য ৰাখিব লাগিব ব্যৱসায়ীয়ে বিভিন্ন প্ৰকাৰৰ সমস্যা এই মাহত অতিক্ৰম কৰিব লগা হ'ব পাৰে আপোনাৰ খৰচ বাঢ়িব কিন্তু ব্যৱসায় নিম্নগামী নহয় সৰু সুৰা পৰিৱেশিক সমস্যা থাকিলেও এই মাহত স্বাস্থ্য আপোনাৰ ভালেই থাকিব শিক্ষাৰ্থীসকলে ক্ৰমোন্নতি অব্যাহত ৰখাৰ লগতে দূৰ ভ্ৰমণতো সফলতা অব্যাহত ৰাখিব পাৰিব পৰীক্ষা আদিত আপুনি আশা কৰা ধৰণে স্থানো লাভ কৰিব আৰু আপোনাৰ এই মাহত উচ্চ শিক্ষাৰ আশাও পূৰণ হ'ব প্ৰেমৰ দিশত আপোনাৰ বাক্য বিনিময় বা আপোনাৰ আচৰণৰ ওপৰত সামান্য মনোযোগ অব্যাহত ৰাখি আপুনি প্ৰেমৰ পৰিৱেশো আপোনাৰ পক্ষতে ৰাখিব পাৰিব মাহৰ পিছৰ অংশ প্ৰথম অংশতকৈ আপোনাৰ বাবে অধিক উন্নত পাৰিবাৰিক ক্ষেত্ৰত কোনো সম্পদ ক্ৰয়ৰ বাবে যাতে আপুনি অসৎ ব্যক্তিৰ দ্বাৰা প্ৰবঞ্চিত নহয় তাৰ বাবে গোটেই মাহটো আপুনি সাৱধানতা ল'ব লাগিব মাহৰ প্ৰথম অংশ সামান্য নিম্নমানৰ হ'ব পাৰে আৰু পিছৰ অংশ আপোনাৰ পক্ষত থাকিব শুভল অধিক পাবলৈ আপুনি সোমবাৰে শ্ৰী শিৱ মন্দিৰ দৰ্শন কৰক শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আপোনাক অনুৰোধ কৰোঁ যে এনেধৰণৰ ভিডিঅ'সমূহ সহজতে আৰু সৰ্বপ্ৰথমে পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বিলটো অন কৰি আমাক উৎসাহিত কৰক আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ এই জুন মাহটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তোলাত আমাক সহযোগ কৰক আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ভিডিঅ'সমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম আপোনাৰ এই জুন মাহটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ ধন্যবাদ